কলগছৰ ভুৰেৰে নহয়। এইবাৰ 4-5 ডাল বাঁহৰ সাঁকোৰে বিপদ সংকুল যাত্ৰা কল ছাত্ৰ ছাত্ৰী। নিৰ্বাচনৰ সময়ত জনপ্ৰতিনিধি দলং নিৰ্মাণৰ প্ৰতিশ্ৰুতি অহাৰ প্ৰতিপন্ন হোৱাৰ বাবে বিগত বহু বছৰ ধৰি খাৰুপেটিয়াৰ গাতে লাগি থকা দলগাঁও প্ৰাথমিক শিক্ষাখণ্ডৰ অন্তৰ্গত খেতাৰ্চ প্ৰাথমিক বিদ্যালয়ৰ 200+ ছাত্ৰ ছাত্ৰীয়ে এনেদৰে অব্যাহত ৰাখিছে বিদ্যালয়লৈ যাত্ৰা। দৈনিক এনেদৰেই শিক্ষক শিক্ষয়িত্ৰী তথা অভিভাৱকসকলে হাঁকোৰ নামত 4-5 ডাল বাঁহৰ ওপৰেদি পাৰ কৰে কণ কণ ছাত্ৰ ছাত্ৰীসকলক, যাৰ ফলত পূৰ্বতে সংঘটিত হৈছে সৰু বৰ কেইবাটাও দুৰ্ঘটনা। বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী শিক্ষক শিক্ষয়িত্ৰী তথা গাঁওবাসীয়ে AIUDFৰ দখলত থকা বিহুদিয়া গাঁও পঞ্চায়তৰ জনপ্ৰতিনিধিৰ ওপৰত আশা বাদ দি পৰিৱৰ্তনকামী বৰ্তমানৰ চৰকাৰখনলৈ এখন দলং নিৰ্মাণৰ বাবে দাবী জনাইছে। আজি NC গাছৰ প্ৰাথমিক বিদ্যালয়ত যাতায়াত কৰাৰ কাৰণে একমাত্ৰ এখন হাঁকো দি মোট 267 জন ল'ৰা ছোৱালী পাৰ হৈ আমাৰ বিদ্যালয়ত পাঠদান কৰিবলৈ আহে। আমি শিক্ষক শিক্ষয়িত্ৰীসকল, গাৰ্জিয়ানসকল, এনেকৈ আমি সদায় ল'ৰা ছোৱালীবিলাকক 5-10 জনকৈ পাৰ কৰাই লৈ আমি বিদ্যালয়ত পাঠদান কৰিব লগা হয়। গতিকে চাওক, ইয়াত 200 ওপৰত ল'ৰা ছোৱালী আহে, এইখন এটা বাঁহৰ হাঁকো দিবলৈ যদি পাৰা নাই তেওঁলোকে কি উন্নয়ন কৰিছে? আজি এইটো একদম চকুত লগা, ইমানজন ল'ৰা ছোৱালী সদায় আহে, প্ৰত্যেকজন গাৰ্জেনে গম পায়, আজি পঞ্চায়তে গম পায়, পঞ্চায়তৰ ইঞ্জিনিয়াৰ কিমানবাৰ আহি এখন ফটো মাৰি লৈ গ'ল, তেওঁলোকে আজিলৈকে এইখন ব্ৰিজে কৰি দিব নোৱাৰিলে। খাৰুপেটীয়াৰ পৰা আব্দুল হাকিম, ৰিপৰ্টছ ইণ্ডিয়ান প্ৰাইম নিউজ, অসম।